আগুৱাই গৈ থাকিলে তেওঁক মানুহে জনা হ'ল লাহে লাহে, যেতিয়া তেওঁক মানুহে লাহে লাহে জনা হ'ল হাতলৈ পইচা আহিবলৈ, আগতে 1500 টকীয়া ৰুমত আছিলোঁ মই, ক'লোৱেই মই 1500 টকা ৰুমত আছিলোঁ, তাৰপিছত মই 15000 টকা ৰুমলৈ আহিলোঁ, আল্টিমেট মানে ইনকামটো বহুত বাঢ়ি গ'ল। তেতিয়া তেওঁ মনত কিছুমান অহংকাৰ ভাৱ সোমাই ল'ব লাগে যে তেওঁ গান গাই যে পইচা তেওঁতো পায়, ঠিক আছে। আৰু নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। ভিডিঅ'টো আৰম্ভণিৰ পৰা শেষলৈকে চাব, কিয়নো এই ভিডিঅ'টোৰ জৰিয়তে যথেষ্টখিনি কথা আপোনালোকে গম পাই যাব। দৰিদ্ৰতা দুখীয়া হোৱাৰ বাবেই গীতালি দেৱী, অসমৰ এগৰাকী জনপ্ৰিয় কণ্ঠশিল্পী গীতালি দেৱীয়ে পূৰ্বতে যি স্বামী আছিল তেখেতক ত্যাগ কৰিলে। ছ'চিয়েল মিডিয়াত যথেষ্ট ভাইৰেল হৈ পৰিছে এটা ইণ্টাৰভিউ। সেই ইণ্টাৰভিউত গীতালি দেৱীৰ পূৰ্বৰ স্বামী স্বৰূপ কাকতীয়ে সকলোখিনি কথা স্পষ্টকৈ খোলাকৈ কৈছে কি কাৰণে তেওঁলোকৰ মাজত বিবাহ বিচ্ছেদ হ'ল। এইখিনিতে এটা কথা কৈ থওঁ, বহুতে আকৌ ক'ব যে লোকৰ সংসাৰৰ মাজত কিয় সোমাইছ তই, লোকৰ পৰচৰ্চা কৰি কি পাৱ, পৰচৰ্চাৰ বাহিৰে আন একো কাম নাই নেকি? চাওক, এই চেনেলটোৱে এনেকুৱা এটা চেনেল যিটো চেনেলৰ জৰিয়তে আপোনালোকে প্ৰত্যেক দিনাই ছ'চিয়েল মিডিয়াত যিখিনি বাতৰি বা যিবোৰ ঘটনা সম্প্ৰচাৰিত হৈ থাকে, ভাইৰেল হৈ থাকে, সেই ঘটনাৰ ওপৰতে ভিডিঅ' প্ৰস্তুত কৰোঁ আপোনালোকক দুষাৰমান কথা জনাবৰ বাবে। গতিকে আজি আমি এই ভিডিঅ'টোৰ জৰিয়তে অসমৰ জনপ্ৰিয় কণ্ঠশিল্পী গীতালি দেৱীয়ে কি কাৰণে তেখেতৰ পূৰ্বৰ স্বামীক এৰিবলগীয়া হ'ল বা পূৰ্বৰ স্বামীক কিয় এৰি দিলে, এই সকলোখিনি কথা আপোনালোকে জানিব পাৰিব এই ভিডিঅ'টোৰ জৰিয়তে। এটা ইণ্টাৰভিউ যথেষ্ট ভাইৰেল হৈ পৰিছে, সেই ইণ্টাৰভিউটো দুটামান ক্লিপ আপোনালোকক প্ৰথমতে শুনাই ল'বলৈ বিচাৰিছোঁ। এতিয়া সম্বন্ধটো শেষ কৰি দিয়াৰ পিছত মানুহে দেখা পাইছে, কিন্তু বহুত মানুহ আছে পৃথিৱীত একেলগে থাকে কিন্তু সম্বন্ধ নাথাকে। মোৰ লাইফটো তেনেকুৱা হৈছিলে, মানে যেতিয়া তেখেতক আগুৱাই নিয়াত সহায় কৰি লাগি থাকিল, তেওঁতো আগুৱাই গৈ থাকিলে, তেওঁক মানুহে জনা হ'ল লাহে লাহে, যেতিয়া তেওঁক মানুহে লাহে লাহে জনা হ'ল হাতলৈ পইচা আহিবলৈ, আগতে 1500 টকীয়া ৰুমত আছিলোঁ মই, ক'লোৱেই মই 1500 টকা ৰুমত আছিলোঁ, তাৰপিছত মই 1500 টকা ৰুমলৈ আহিলোঁ, আল্টিমেট মানে ইনকামটো বহুত বাঢ়ি গ'ল। তেতিয়া তেওঁ মনত কিছুমান অহংকাৰ ভাৱ সোমাই ল'ব লাগে যে তেওঁ গান গাই যে পইচা তেওঁতো পায়। চ' বন্ধুসকল, আপোনালোকে ইতিমধ্যে শুনিলে গীতালি দেৱী যি পূৰ্বৰ স্বামী আছিল, সেই পূৰ্বৰ স্বামীয়ে তেখেতৰ নিজ মুখেৰে কি কথা ক'লে, কি কাৰণে তেওঁলোকৰ মাজত বিবাহ বিচ্ছেদ হ'ল। তেখেতে এটা কথা স্পষ্টকৈ কৈছে, দৰিদ্ৰতা আৰু গুৰুত্বহীন হোৱাৰ বাবে তেওঁলোকৰ মাজত, অৰ্থাৎ গীতালি দেৱীয়ে স্বৰূপ কাকতি নামৰ এই যিজন ব্যক্তিক এৰি দিলে, অৰ্থাৎ দুখীয়া হোৱাৰ বাবেই হয়তো তেওঁলোকৰ মাজত বিবাহ বিচ্ছেদ হ'ল। খবৰটো শুনি বা কথাখিনি শুনি যথেষ্ট বহুত বেছি বেয়া লাগিলে, আৰু এতিয়া গীতালি দেৱীয়ে নিজৰ এখন সংসাৰ আগবঢ়াইছে, আগবঢ়াক আমি আশীৰ্বাদ জনাইছোঁ যাতে ভালে ঘৰে থাকক। কিন্তু ছ'চিয়েল মিডিয়াত যথেষ্ট বেছি ভাইৰেল হৈ পৰিছে এই ভিডিঅ'টো, সেয়া আপোনালোকৰ আগত উপস্থাপন কৰিবলৈ চেষ্টা কৰিলোঁ। ইয়াত মোৰ নিজৰ কোনো মন্তব্য নাই, মতামত নাই, তেওঁলোকৰ নিজৰ নিজক সংসাৰ নিজৰ নিজৰ কথা, কিন্তু হ'লেও ছ'চিয়েল মিডিয়াত যিহেতু যথেষ্ট ভাইৰেল হৈ পৰিছে এটা ইণ্টাৰভিউ, গতিকে ক'বলৈ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিলোঁ। যি কি নহওক, সেইখিনি পুৰণি কথা আমি সকলোৱে বাদ দিব লাগিব। তেখেতে যিহেতু নতুনকৈ সংসাৰখন আগবাঢ়িছে, আগবাঢ়ক আমি শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ভুল এজনে নহয়, ভুল দুইজনে থাকে, দুইজনৰ ভুল থকাৰ বাবেইতো এখন সংসাৰ ফাট মানে, সেইটো কথা কিন্তু স্পষ্টকৈ। গতিকে যিসকলে কেৱল গীতালি দেৱীক দুখ আৰোপ কৰি আছে, তেওঁলোককো কৈছোঁ যে কাৰোবাৰ কেৱল এজন ভুল হোৱাৰ বাবেই হয়তো এখন সংসাৰ কেতিয়াও ফাট মেলি যাব নোৱাৰে। দুইজনে কিবা নহয় কিবা ভুল আছে, দুইজনৰ মাজত ভুল বুজাবুজি হোৱাৰ বাবে ফাট মেলিছে, সেইখিনি এটা বহুত পুৰণি কথা, কিন্তু বৰ্তমান সময়ত ছ'চিয়েল মিডিয়াত যথেষ্ট ভাইৰেল হৈ আছে এইকাৰণে যে গীতালি দেৱী পুনৰ বিবাহপক্ষত আবদ্ধ হ'বলৈ গৈ আছে। সেয়েহে এইখিনি পুৰণি কথা আমি বাদ দিব লাগিব, কেৱল গীতালি দেৱীকে আমি দুখ দি থাকিলে নহ'ব। দুয়োজনৰ মাজত কিবা নহয় কিবা প্ৰকাৰৰ ভুল বুজাবুজি হৈছে, কিবা নহয় কিবা প্ৰকাৰৰ কিবা খেলি মেলি হৈছে, সেইকাৰণে দুয়োজনৰ মাজত ফাট মেলিছে। সেই যিখিনি কথা সেইখিনি গ'ল, আৰু নতুনক আদৰি ল'ব লাগে, তেখেতে নতুনকৈ আগবাঢ়িছে সংসাৰখন কৰিবলৈ, গতিকে আমি অভিনন্দন জ্ঞাপন কৰিছোঁ, শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ। যিসকলে কেৱল গীতালি দেৱীক দুখ আৰু কৰি আছে তেওঁলোকো কৈছোঁ এইবিলাক কৰি নাথাকিব, দুয়োজনে ভুল হ'ব পাৰে, সেয়ে হয়তো এখন সংসাৰ ফাট মেলিছে। গতিকে ধন্যবাদ, জয় অসম।